ফুলা পদুম পূজাতে লাগে দেখুন ওহারি পেলালেও মরম জানুনে পাই কপালর লিখনিরে জুখি সাইনি অতিয়ে তম হাত রায় যাক জোনাকে পুহরাই রাজবোয়ারি ইমান টেনশন যে মই তেখেতক আজিলৈকে লগ পোৱা নাই। আমাৰ ৰিলেশ্যন ষ্টাৰ্ট হোৱাৰ পৰা তেখেতো বাহিৰতে আছে। কৈছোঁ সি অলপ বেলেগ। তোমালোক দুয়ো এক হবলৈ বুলি কিমান ডাঙৰ বিপদ এটাক আমন্ত্ৰণ জনাইছা তোমালোকে গম পাইছানে? মই সকলো মেনেজ কৰিম আন্টি। মেনেজ? কিন্তু অনুৰাগক মেনেজ কৰিব নোৱাৰিবা। তুমি এওঁক কোৱা বুলি ক'বা? তেনেকৈ ক'লে যদি দেউতাই এখেতৰ আৰু মোৰ মাজৰ সম্পৰ্কটোত সন্দেহ কৰে যে মই এখেতক নকৈ দাদা কিয় ক'লো যদি আচল কথাবোৰ গম পাই যায়। নাই, মন গ'লে কেতিয়াবা পঢ়ে। কিয়, কিবা অসুবিধা পাইছে নেকি? সিয়া তাৰ গা ঠিকে আছে নহয়? মানে অসুবিধা এটা হৈছে। হয়, মই কৈছোঁ। আপুনি চেম্বাৰতে আছেনে? মই আপোনাক লগ কৰিবলৈ গৈ আছোঁ। নাই নাই, মই পূৰ্ণিমাক কৈ অহা নাই। তেওঁক মই বেলেগ এটা কামত অহা বুলিহে কৈ আহিছোঁ। আপোনাৰ ওচৰত যাওঁ বুলি শুনিলে তেওঁ টেনশ্যন হ'ব, তেতিয়া প্ৰব্লেম হ'ব আৰু যিটো মই কেতিয়াও নিবিচাৰোঁ। আপুনি প্লিজ চেম্বাৰতে ৰওক, মই আধা ঘণ্টাৰ ভিতৰত পাই আছোঁ। ঠিক আছে। ৱাও, তহঁতৰ ঘৰত আহিলে নিজকে ৰজা যেন লাগে। অৱশ্যে মোৰ বেংগালোৰৰ ভিলাটো কোনো কোনে কম নহয়, তথাপি ৰয়েল সদায় ৰয়েলে হয়। কিন্তু কথা এটা কওঁ, মোৰ ৱাইফতকে তোৰ ৱাইফ কিন্তু ধুনীয়া আৰু ডিচেণ্ট। বাৰু ক, তোৰ বিজনেছ কেনেকুৱা চলিছে? বঢ়িয়া। তোৰ কেনেকুৱা চলিছে? বঢ়িয়া। আৰু এটা কথা, মই নিজাকৈ এটা প্লাষ্টিক ফেক্টৰী ষ্টাৰ্ট কৰিছোঁ নহয়। বঢ়িয়া। বাৰু কোৱাচোন, তুমি কোনোবা ৰাজ পৰিয়ালৰ নে কুটিপুটি ঘৰৰ? বিজনেছ কৰে তেখেতসকলে। আচ্ছা, এডুকেশ্যন কোৱালিফিকেশ্যন তোমাৰ কিমান? মাষ্টাৰ ডিগ্ৰী। অনলি? মোৰ কিন্তু ৱাইফ ডক্টৰ হয়। এইটো ক্ষেত্ৰত হাৰিলি বন্ধু। বাৰু কওক, তোৰ মাটি কামখিনি কেতিয়া কৰিব? আজিয়ে, সি মোক ফোন কৰিব নহয়। আচ্ছা, আপুনি বহক। হ'ব। অ মা, আহা বহা। এয়া আকাশ। নমস্কাৰ। কলেজৰ বন্ধু আকাশ। মই আগতে ইয়ালৈ দুবাৰমান আহিছোঁ আন্টি। মনত পৰিছে, জয়ন্তৰ লগত তোমাৰ বহুত জেদ আছিল নহয়? আছিল নহয় মা, এতিয়াও আছে। এতিয়া ক'ত থাকা আৰু কি কৰা? মই বেংগালোৰত বিজনেছ কৰোঁ আন্টি। আপুনি ৰিপৰ্ট ল'বলৈ মোক আহিম বুলি জনোৱাৰ পাছত মই অফিচত শান্তিৰে থাকিব পৰা নাই, সেইকাৰণে গুচি আহিম। কওকচোন, মাৰ ৰিপৰ্ট কি? আগতকৈ ভাল। এইকেইদিন প্ৰেছাৰটো বেছি আছে কাৰণে অপাৰেশ্যনৰ ৰিস্ক ল'ব বিচৰা নাই। আগতকৈ ভাল বুলি জানিহে মনটো ভাল লাগিছে। দেউতা, মই অফিচলৈকে যাওঁ, তাত বহুতবোৰ কথা ছেটেল কৰিবলগীয়া আছে। ইনভেষ্টৰে তোক কিবা কৈছে নেকি? ইনভেষ্টৰ কাকতিয়ে আমাৰ লগত আৰু ইনভেষ্ট নকৰোঁ বুলি কৈছে। কি? আমি ঠিকাবোৰ হেৰুৱাৰ পৰা আমাৰ ওপৰত কাকতিৰ বিশ্বাস কমি গৈছে আৰু আমাৰ প্ৰডাক্টবোৰৰ চেল কমি যোৱাৰ কাৰণে তেখেতে এই সিদ্ধান্ত লৈছে। বিষয়টো চিন্তনীয়। মই আহোঁ দে। তোমাৰ সংস্থাপনৰ কথা শুনি ভাল লাগিছে। জয়ন্ত মোৰ ল'ৰা, যেতিয়া তুমিও মোৰ ল'ৰা দিয়াচোন। সঁচাকৈ আপোনাৰ ল'ৰা হোৱা হ'লে ইয়াতকৈ বেছি ছাকচেছফুল হৈ দেখুৱালো আন্টি।
বাৰু আংকেল নাই নেকি? নাই, অকণমান কামলৈ ওলাই গৈছে। অ' দেখিছেনে, মেডিচিন এটা খাব লগা আছিল, মই পাহৰিয়েই গৈছোঁ। তোৰ এই বয়সতে বেমাৰে পালেইনে? বেমাৰ বয়স চাই নাহে নহয়। অ' পানী এগিলাচ লাগিছিল। অ' ময়ে পানী এগিলাচ লৈ আহোঁ। নালাগে নালাগে, আপুনি বহক। বুজিছে, এই পিছফালে মাটিখিনিত একেবাৰে পাচলি লগাব পৰাকৈ ঠিক কৰি থৈ আহিছোঁ। তই কিন্তু একদম পাৰফেক্ট টাইমত এণ্ট্ৰি মাৰিছ। এই যাচোন, মোৰ কাৰণে পানী এগিলাচ লৈ আহ। ঐ ধূপ কৈছোঁ, চাকৰে নানিলে কোনে আনিব? হাতখন ধুই আনিবি কিন্তু। ইমান লেভেল যে! ঐ, ই তহঁতৰ চাকৰ নহয় জানো? অঁ তেনেকুৱাই মানে। শুনকচোন, বিহৈ বিহৈ মানে আন্টি, তেখেত জয়ন্তৰ শহুৰেক, মানে জয়ন্তৰ ৱাইফ নিজৰাৰ দেউতাক। আপুনি ভাল ধেমালি কৰিব পাৰে দেই আন্টি। মই একো ধেমালি কৰা নাই, সঁচা কথা কৈছো। ভগৱানে নিৰ্মালী দিছে, লৈছো। ভগৱানে দুখীয়াক দিয়া নিৰ্মালী হৈছে, চকু পানী। তই কি কৈ আছ, মই একো বুজা নাই। কান্দিবিচোন এনেকে, বৰ দুখ লাগিছে অ আজি, বৰ দুখ লাগিছে। বা তেওঁ এইটো পৰিয়ালৰ সদস্য। জয়ন্ত, তই কোনটো জনমৰ শত্ৰুতাৰ প্ৰতিশোধ ল'ব ধৰিছ? মোৰ কিয় তেজ খাইছ তই? পৰাজিকাৰ মাজত লাগি থকা বেমাৰবোৰ বেমাৰেই দেচোন। মই তোৰ ওচৰত কেতিয়াও হাৰ মানি থকা নাই, কিন্তু আজি এটা ক্ষেত্ৰত তোৰ ওচৰত হাৰ মানিব লগা। কি? এনেকৈ কান্দি থাকিলে আমাৰ কেনেকুৱা লাগে ভাবকচোন। আচলতে মই যোৰ মানুহ, যিমানৰ মানুহ, মোক চিনাকি কৰাই দিলে। কোনে? তেওঁ চাকৰ নহয়, বিয়ৈ হয়। বুজাব লাগিব তেওঁ, মাতিব লাগিব তেওঁ। তেওঁ এইটো পৰিয়ালৰ সদস্য। জয়ন্ত, তই কোনটো জনমৰ শত্ৰুতাৰ প্ৰতিশোধ ল'ব ধৰিছ? মোৰ কিয় তেজ খাইছ তই? মোৰ
মোর মেডিসিন কত মেডিসিন খাব লাগিব একেতর বাবে মই ভালে থাকিব লাগিব এইবোরে হয়ে গেছে মোর লগত আর বিয়াত মই তহত কেনেকৈ মাতো মোর শারীরিক আর মানসিক অবস্থা ইমানে বেয়া হয়ে গেছিল যে মই বিয়াখন কেনেকৈ পাতিলো কি কি কইলো বিয়াত মই নিজে ভালকৈ না জানো কি জানো এটা বেমারত ভুগি আছো আমি বেমার কি বেমার জেদ আর অহংকারের বেমারবোর অরাজিকার মাজত লাগি থাকা বেমারবোর বেমারেই দিছিল মই তোর ওসর কেতিয়াও হার মানি থাকা নাই কিন্তু আজি এটা ক্ষেত্রত তোর ওসর হার মানিব লগা কি তোর ওয়াইফর ক্ষেত্র মানে চা মোর ওয়াইফ ডক্টর বিজি লাইফ ইমানেই বিজি যে তোক মোর ঘরত নিমন্ত্রণ করবলে 90% ফুড অর্ডার করতেই যাব কিন্তু তোর ওয়াইফর আদরবর দেখি ভাবিছো কি লাভ এনেকা দিব য'ত মানুহক মানুহৰ দৰে ব্যৱহাৰ কৰিবলৈ সময় নাই তোৰ ৱাইফৰ ডিগ্ৰী নাথাকিলেও মই এটা কথাই ক'ম যদি প্ৰকৃত গৃহিণীৰ কোৰ্ছ থাকিলেহেঁতেন তেনেহ'লে তোৰ ৱাইফতকৈ ভাল প্ৰফেচাৰ আৰু কোনো হ'ব নাই চাই বৰ লাকিৰে তই আপুনি এনেকৈ থাকিলে মই কি বুজি পাম এনেকৈ কান্দি থাকিলে আমাৰ কেনেকুৱা লাগে ভাবকচোন আচলতে মই যোৰ মানুহ যিমানৰ মানুহ মোক চিনাকি কৰাই দিলে কোনে চন্দন তই ভিতৰলৈ যা নহ'ব ময়ো শুনিম চন্দন নাপায় নহয় দেউতাৰ কথা শুনিব লাগে যাচোন এতিয়া কওকচোন আজি মোৰ লগত কি হ'ল জানো কথাটো কিন্তু বৰ ভাল নহ'ল জয়ন্ত কিন্তু মোৰ ওচৰত যে কোনো উপায় নাছিল ঘটনাটো ইমান ছাডেনলি হৈ গ'ল মই কি কওঁ কি নকওঁ একো বুজিয়ে নাপালোঁ এতিয়া এইটো কথা যদি তোমাৰ দেউতাৰ কাণত পৰে তেতিয়া কিন্তু তেওঁ এটা কথাত চিয়'ৰ হ'ব কি কথা অংকল নিজৰ দেউতাক বা নিজৰ প্ৰতি তোমাৰ আন্তৰিকতা যে একেবাৰে নাই হ'ব দিয়ক যিভাৱে ভাবক এনেও কেইদিনমান পিছত তেওঁ জানিবই মোৰ প্লাষ্টিক ফেক্টৰী ষ্টাৰ্ট হোৱাৰ পিছতে কিন্তু এতিয়াও তোমাৰ ফেক্টৰীটো ষ্টাৰ্ট হোৱা নাই বিজনেছ ৰাইজ কৰাব লাগিব ছেটেল কৰাব লাগিব বহুত কামেই বাকী তোমাৰ দেউতাই ইচ্ছা কৰিলে তোমাৰ টকা ৰখাই থ'ব পাৰে আৰু যদি নিজৰাই তাই গম নোপোৱাকৈ তাইৰ পৰা চহী লোৱাটো তোমাৰ দেউতাক কৈ দিয়ে তেনেহ'লে ভাবা কি হ'ব পাৰে নাই নাই তাই তেনেকুৱা নকৰে ইমান বিশ্বাস নে তাইৰ ওপৰত সিমানখিনি বিশ্বাস মই নিজৰ পত্নীকো নকৰোঁ মই এতিয়া কি কৰিম নিজৰ দেউতাকক বুজোৱা লাগিলে ক্ষমা খোজা ভৰিত ধৰা তেওঁ বুজিলে নিজৰেও বুজিব নিজৰাই বুজিলে কথাটো স্প্ৰেড নহ'ব ফিৰিঙতিৰ পৰা খান্দক দাহ হোৱাৰ উদাহৰণ কিন্তু বহুত আছে কি তেওঁ আপোনাক এনেকৈ কৈছে তেনেকৈয়ে ক'ল মা তাত নাছিল জানো তেওঁ একো কোৱা নাই তেওঁ মোক বিয়ৈ বিয়ৈ বুলি মাতিছিল কিন্তু ময়ে সহ্য কৰিব নোৱাৰি গুচি আহিল কিন্তু মোৰ আটাইতকৈ বেছি বেয়া লাগিছে জোঁৱাইক লৈহে তেওঁ মোক দেউতা বুলি মাতিবলৈ কিয় টান পায় মই তেওঁ সুধিব লাগিব আপোনাক অপমান কৰাৰ অধিকাৰ তেওঁ ক'ত পালে আপুনি মোক কোৱাৰ দৰে তেওঁ যি বিচাৰিছে যেনেকৈ বিচাৰিছে মই আজিলৈকে তেনেকৈ কৰি আহিছোঁ কিন্তু এতিয়া আৰু নহ'ব নহয় মাজনী তই কাজিয়া নকৰিবি মোৰ দুখ লাগিছে হয় কিন্তু সেইটো কাৰণতে যদি তহঁতৰ মাজত কাজিয়া হয় মোৰ আৰু বেছি দুখ লাগিব হাওৱে কি ভাবিব কচোন মই তোক এইখন ঘৰলৈ কাজিয়া কৰিবলৈ পঠিয়াইছো কিন্তু মই আপোনাক কৰা অপমান কেনেকৈ মানি লওঁ মানিব লাগিব আই কাৰণ তই সেইখন ঘৰৰ বোৱাৰী বোৱাৰীৰ বাবে সেইখন ঘৰ সদায় আগত মই এতিয়া ভাবিছোঁ জোঁৱাই কিবা চিন্তাত আছিল চাগে নহ'লে মোক এনেকুৱা ব্যৱহাৰ কিয় কৰিম তাক একো নকবি দেই
আৰু তোমাক এটা কথা ক'বলৈ পাহৰিছিলোঁ নহয়, আজি ডাক্তৰে ফোন কৰিছিল, তোমাৰ ছেকেণ্ড চেকআপৰ ৰিপৰ্টটো আহিছে, সকলো নৰ্মেল, তুমি হেনো এতিয়া দৌৰিবও পাৰিবা। পূৰ্ণিমা, কিবা অভিমান কৰি আছা নেকি? তুমি মাত দিয়া নাই যে। জয়ন্তক কিয় ক্ষমা খুজিব দিছা? মই যি কৰিছো ভাবি চিন্তি কৰিছো, কিন্তু জয়ন্তৰ জন আত্মসন্মানৰ কথা নাই, কিয় সি এটা ভিক্ষাৰীক ক্ষমা খুজিব লাগে? নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে কেতিয়াবা মূৰ দুৱাব লগা হয় মাক। মই নিবিচাৰোঁ যে কিছুমান কথাৰ বাবে জয়ন্ত বা তোমাৰ জীৱনলৈ প্ৰব্লেম আহক। মই কেনেকৈ কওঁ? আংকলেও কিছুমান কাম কৰিবলৈ দিয়াই নহয়, কি বুলি বুজাম এতিয়া, কি যুক্তি দিওঁ? ইতিমধ্যে তাই গম পাইছেই চাগে, এনেকুৱা এটা যুক্তি বিচাৰি উলিয়াব লাগিব যাতে সাপো মৰে লাঠিও নাভাঙে। ভাব জয়ন্ত, কিবা এটা ভাব। পূৰ্ণিমা, কামবোৰ হৈ গ'ল। আজিকালি সকলো কামেই সহজভাৱে হৈ যোৱা হৈছে বুজিছা। এটা কথা কি জানা, জয়ন্তও আজিকালি তাৰ কামত ভালকৈ লাগিছে, হেমন্তও লাগি আছে, আৰু এই আমাৰ বিয় আৰু চন্দনক লৈও কোনো সমস্যা নাই। আৰু তোমাক এটা কথা ক'বলৈ পাহৰিছিলোঁ নহয়, আজি ডাক্তৰে ফোন কৰিছিল, তোমাৰ ছেকেণ্ড চেকআপৰ ৰিপৰ্টটো আহিছে, সকলো নৰ্মেল, তুমি হেনো এতিয়া দৌৰিবও পাৰিবা। পূৰ্ণিমা, কিবা অভিমান কৰি আছা নেকি? তুমি মাত দিয়া নাই যে। নকৰিবা অভিমান, পৃথিৱীৰ সমস্ত বোজা মই বহন কৰিব পাৰোঁ, কিন্তু তোমাৰ অভিমানৰ বোজা মই বহন কৰিব নোৱাৰিম। কি হ'ল, তুমি শুই গ'লা নেকি? পূৰ্ণিমা, পূৰ্ণিমা, মই অথনিৰ পৰা তোমাক মাতি আছো। পূৰ্ণিমা, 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 চাওঁ, পূৰ্ণিমা, পূৰ্ণিমা, এইটো তুমি কি কাম কৰিলা দেউতা? কিয়, জয়ন্তক কিয় ক্ষমা খুজিব দিছা? মই যি কৰিছো ভাবি চিন্তি কৰিছো, কিন্তু জয়ন্তৰ জন আত্মসন্মানৰ কথা নাই, কিয় সি এটা ভিক্ষাৰীক ক্ষমা খুজিব লাগে? নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে কেতিয়াবা মূৰ দুৱাব লগা হয় মাক। মই নিবিচাৰোঁ যে কিছুমান কথাৰ বাবে জয়ন্ত বা তোমাৰ জীৱনলৈ প্ৰব্লেম আহক। ফেক্টৰীৰ কাম মই দ্ৰুতগতিত চলাই আছোঁ, বাকীখিনিও মই বিচৰা ধৰণে আগবাঢ়ি আছে। দাদাই কিবা কৰিব পাৰে নেকি? সি নৃত্য লৈ থাকিব লাগিব, যেতিয়া তাৰ প্ৰয়োজন হ'ব তাক ব্যৱহাৰ কৰিম। এতিয়া কিবা কৰিলে প্ৰব্লেমে হ'ব, তুমি তাক বুজাই দিবা। হ'ব দেউতা, মই বুজাম। ফাগুন কি অনুব্যাকুল সপোনৰ শেষ জানো দিথকতে পাই মৰমৰে ঘৰ জীৱনৰে সেন